নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ T-20 GK সিৰিজৰ আজি 3 নম্বৰ খণ্ডটো লৈ আহিছোঁ আৰু এই সেশনটো মই সদায় ৰাতিপুৱা 7 বজাত আগবঢ়াও তো আপোনালোকে সদায় ৰাতিপুৱা 7 বজাত চালে হ'ল এই সেশনটো ৰেগুলাৰ পাই থাকিব তো যিমানখিনি পাৰো মই চেষ্টা কৰিম সদায় আগবঢ়াবলৈ আৰু আগন্তুক APDCL অসম পুলিচ SSC DHS গুৱাহাটী হাইকোৰ্ট DC অফিচ ৰেলৱে সকলো এক্সামৰ কাৰণে এই প্ৰশ্নকেইটা কামত আহিব ইয়াতে আমি 20টা এনেকুৱা ধৰণৰ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম যিবোৰ পূৰ্বৰ এক্সামত ৰিপিট হোৱা প্ৰশ্ন আৰু ইয়াতে পলিটি হিষ্ট্ৰী জিওগ্ৰাফি ইকনমিক্স সায়েন্স সকলোৰে 2-3টাকৈ প্ৰশ্ন থাকিব তো আহক আমাৰ আজিৰ 3 নম্বৰ খণ্ডটো আৰম্ভ কৰোঁ তো আমাৰ আজিৰ 1 নম্বৰ প্ৰশ্নটো হৈছে with which does the power to extend or restrict the jurisdiction of the high court rest এই হাই কোৰ্টৰ যে পাৱাৰ আছে এই jurisdictionৰ এই পাৱাৰটো কোনে কম বেছি কৰিব পাৰে বা এই পাৱাৰ ৰেষ্ট্ৰিক্ট কৰিব পাৰে বা হাই কোৰ্টৰ পাৱাৰ বঢ়াই দিব পাৰে তো এনেকুৱা ধৰণৰ ক্ষমতা কাৰ হাতত আছে বাৰু তো অপচন মতে চাবলৈ গ'লে হেতু আমি কৰিব লাগিব পাৰ্লিয়ামেন্টৰ হাতত এই পাৱাৰটো আছে হাই কোৰ্টৰ পাৱাৰ কমাই দিয়া বা হাই কোৰ্টৰ পাৱাৰ বেছি কৰা এই সকলোবোৰ পাৰ্লিয়ামেন্টৰ হাতত থাকে 2 নম্বৰটো চাব গোবৰ গেছ কন্টেইনছ মেইনলি হুইচ গেছ গোবৰ গেছত প্ৰধানকৈ কোনটো গেছ থাকে গোবৰ গেছত কোনটো গেছ থাকে বাৰু মিথেন গেছ থাকে মিথেন মিথেনৰ যেটো ৰাসায়নিক ফৰ্মুলা হেতু হৈছে CH4 গোবৰ গেছত CH4 থাকে তো ইয়াৰ পিছৰটো চাব which is the biggest public sector undertaking in the country আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ পাব্লিক সেক্টৰ আন্ডাৰটেকিং হেতু কি বাৰু যথেষ্ট ইম্পৰ্টেন্ট প্ৰশ্ন আৰু যথেষ্ট সহজ প্ৰশ্ন নিশ্চয় আপোনালোকে তাৰ কাৰণে প্ৰিপাৰেচন কৰি আছে ৰেলৱে আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ পাব্লিক সেক্টৰ আন্ডাৰটেকিং বুলি কোৱা হৈছে 4 নম্বৰ প্ৰশ্নটো চাব which rocks is transformed into marble কোনবিধ rock কোনবিধ hill কি হৈছে ট্ৰান্সফৰ্ম হৈছে মাৰ্বললৈকে বা পৰিৱৰ্তন হৈছে কোনবিধ hill মাৰ্বললৈকে পৰিৱৰ্তন হৈছে কোনবিধ বাৰু লাইমস্টোন LIMESTONE লাইমস্টোন মাৰ্বললৈকে ট্ৰান্সফৰ্ম হয় তাৰ পাছৰ প্ৰশ্নটো চাব 5 নম্বৰ যেটো which englishman was fellow of Gandhi in South Africa সাউথ আফ্ৰিকাত যেতিয়া মহাত্মা গান্ধী আছিল এগৰাকী ইংলিশম্যান মহাত্মা গান্ধীৰ ফেলো আছিল মানে কি সহকৰ্মী বা সহপাঠী বুলিও ক'ব পাৰো সহকৰ্মীটোৱে বেষ্ট হ'ব ক'বলে সেই ব্যক্তিগৰাকী কোন আছিল সেই ইংলিশম্যান গৰাকী কোন আছিল পোলাক নামৰ এগৰাকী ইংলিশম্যান মহাত্মা গান্ধীৰ ফেলো আছিল ইয়াৰ পিছৰ প্ৰশ্নটো চাব by which number the quality of gasoline sample is determined gasoline sample কি দৰে ডিটাৰমাইন কৰা হয় হেতু কি দৰে by its octane number octane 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 number দ্বাৰা এই গ্যাসোলিনৰ স্যাম্পলটো ডিটাৰমাইন কৰা হয় মানে নিৰ্ধাৰণ কৰা হয় ইয়াৰ পিছৰটো 7 নম্বৰটো due to bite of mad dog the disease hydrophobia is caused by which virus mad dog মানে পগলা কুকুৰে যেতিয়া কামুৰে তেতিয়া কি হয় এবিধ ৰোগ হয় যেটো কোৱা হৈছে হাইড্ৰোফোবিয়াক অন্য এটা নামেৰেও জনা যায় পানীলৈ ভয় কৰা এবিধ ৰোগ হেতুই হৈছে হাইড্ৰোফোবিয়া কিন্তু এই যে হাইড্ৰোফোবিয়া হয় ইয়াৰ লগত কি ভাইৰাছ জড়িত হৈ আছে কি ভাইৰাছৰ কাৰণে এই হাইড্ৰোফোবিয়াটো হয় তো সেই ভাইৰাছটো হৈছে ৰেবিছ ভাইৰাছ যথেষ্ট ইম্পৰ্টেন্ট RABIES ৰেবিছ ভাইৰাছ এই ৰেবিছ ভাইৰাছৰ কাৰণে হাইড্ৰোফোবিয়া নামৰ ৰোগবিধ হয় ইয়াৰ পিছৰটো চাব who appoints the chief election commissioner of India আমাৰ ভাৰতবৰ্ষৰ যিগৰাকী chief election commissioner আছে CEC বুলি শৰ্ট ফৰ্মত কোৱা হয় এই CEC কোনে এপইন্ট কৰে যথেষ্ট ইজি প্ৰশ্ন প্ৰেসিডেন্টে এপইন্ট কৰে যথেষ্ট ইজি হয় প্ৰেসিডেন্টে ভালে কিটা এনেকুৱা ধৰণৰ পদ এপইন্ট কৰে তো তাৰে ভিতৰত চিফ ইলেকশন কমিশনাৰ গৰাকীও তেওঁ এপইন্ট কৰে তো আমাৰ ভাৰতবৰ্ষত বৰ্তমান CEC কোন বাৰু হেতু আপোনালোকে জনাটো প্ৰয়োজন এই গৰাকী হৈছে বৰ্তমান আমাৰ ভাৰতবৰ্ষৰ চিফ ইলেকশন কমিশনাৰ সুনীল আৰোৰা 2 ডিসেম্বৰ 2018 তেওঁ ইয়াতে ইলেক্ট হৈছে বা প্ৰেসিডেন্টে এপইন্ট কৰিছে চিফ ইলেকশন কমিশনাৰৰ টাৰ্ম বা যেটো কাৰ্যকাল কিমান বছৰ 6 বছৰৰ কাৰণে অথবা 65 বছৰ হোৱালৈকে যোনটোৱে আগতে হয় সেইমতে এৰ ৰিটায়াৰমেন্টটো হ'ব দৰমহাটো দিয়া আছে চাব কিপিডিয়াত 2,50,000 এও মাহিলি দৰমহা ইয়াৰ পিছৰটো চাব 9 নম্বৰটো what is the principal reason for the formation of metamorphic rock এই metamorphic rock বিলাকৰ ফৰ্মেশন অৰ্থাৎ গঠন হোৱাৰ প্ৰধান প্ৰিন্সিপালটো কি প্ৰধান কাৰণটো কি বা প্ৰধান সূত্ৰটো কি তো এই মেটামৰফিক ৰক গঠন হোৱাৰ প্ৰধান যেটো
তত্ত্ব সেইটো হৈছে এক্সট্ৰিম হিট এণ্ড প্ৰেছাৰ যথেষ্ট পৰিমাণে হিট পোৱাৰ কাৰণে তথা প্ৰেছাৰ পোৱাৰ কাৰণে এই মেটামৰ্ফিক ৰক গঠন হৈছে 10 নম্বৰটো চাব হু সেড আই ডিয়াৰ ফৰ ওৱান ফ্ৰীডম ইমিডিয়েটলি দিছ ভেৰি নাইট বিফৰ ডাউন ইফ ইট কেন বি হেড এই বাক্যশাৰী যথেষ্ট ইম্পৰ্টেণ্ট এই বাক্যশাৰী কোনে কৈছিলে নিশ্চয় গমে পাইছে কোনে কৈছে আজি ৰাতিৰ ভিতৰতে এতিয়াই মই স্বাধীনতা বিচাৰোঁ কোনে কৈছে মহাত্মা গান্ধীয়ে কৈছে জাতিৰ পিতা মহাত্মা গান্ধীয়ে কৈছে মহাত্মা গান্ধীৰ বিষয়ে বাৰু আমি অকণমান চাই লওঁ সম্পূৰ্ণ নাম কি আছিলে মোহনদাস কৰমচান্দ গান্ধী কোন দিৱসত কোন দিনা তেওঁক হত্যা কৰা হৈছে আছাছিনেট কৰা হৈছে 30 জানুৱাৰী 1948 চনত আৰু এইবোৰ তেওঁ লিখা কিতাপ মাই এক্সপেৰিমেণ্ট উইথ ট্ৰাট যথেষ্ট ইম্পৰ্টেণ্ট এইখন তেওঁৰ অটোবায়োগ্ৰাফি বুলি ক'ব পাৰে স্বৰাজ হিন্দ তাৰপিছত ইণ্ডিয়া অফ মাই ড্ৰিমছ তো এনেকুৱা ধৰণৰ বহুতো কিতাপ আছে আৰু এওঁৰ ওপৰত লিখা কিতাপো কিছুমান ইয়াতে দিয়া হৈছে একচুৱেলি তেওঁৰ জন্ম হৈছিলে 2 অক্টোবৰ 1869 আৰু মৃত্যু হৈছিলে 30 জানুৱাৰী 1948 মহাত্মা গান্ধীক আমি কি বুলি জানো ফাদাৰ অফ দ্য নেশ্যন আমাৰ ভাৰতবৰ্ষৰ পিতৃ হিচাপে আমি জানো ইয়াতে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট মই আপোনালোকক কৈ দিওঁ তেওঁ কোন চনত আমাৰ ভাৰতবৰ্ষলৈকে ঘূৰি আহিছিলে প্ৰথমতেতো সাউথ আফ্ৰিকাতহে আছিলে 1915 চনত আমাৰ ভাৰতবৰ্ষলৈকে তেওঁ ঘূৰি আহিছিলে তা আমি 11 নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ এ টেম্পাৰেচাৰ এট হুইচ বথ দ্য ফাৰেনহাইট এণ্ড চেণ্টিগ্ৰেড স্কেলছ হেভ দ্য চেম ভেলু চাওক এটা উষ্ণতাৰ কথা কোৱা হৈছে যিটোত ফাৰেনহাইট আৰু চেণ্টিগ্ৰেড স্কেলৰ ভেলুটো একে হয় তো সেই টেম্পাৰেচাৰটো কি সেই টেম্পাৰেচাৰটো যথেষ্ট ইম্পৰ্টেণ্ট -40 ডিগ্ৰী এই -40 ডিগ্ৰীত ফাৰেনহাইট আৰু চেণ্টিগ্ৰেড দুয়োটা ডিগ্ৰীৰ ভেলু সমান হয় ইয়াৰ পিছতে চাব উইথ হুইচ ইজ দ্য টেনিছ কোৰ্ট অথ এছ'চিয়েটেড এই টেনিছ কোৰ্ট অথ এই বাক্যটো বা এই ফ্ৰেজটো কিহৰ লগত জড়িত হৈ আছে তো এইটো জড়িত হৈ আছে ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ লগত ফ্ৰান্সৰ যি বিপ্লৱ হৈছিলে এই ফ্ৰান্সৰ বিপ্লৱৰ লগত এই টেনিছ কোৰ্ট অথ এই শব্দটো জড়িত হৈ আছে ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ বিষয়ে অকণমান চাই লওঁ 1787 পৰা 1799 লৈকে হোৱা এইটো এটা বিপ্লৱ আছিলে ফ্ৰেন্সত হোৱা বিপ্লৱ তো উইকিপিডিয়াত ডাইৰেক্টলি তাৰিখটোৱে দিয়া আছে 5 মে 1789 আৰম্ভ হৈছিলে আৰু 9 নৱেম্বৰ 1799 শেষ হৈছিলে 10 বছৰ 6 মাহ পৰ্যন্ত এই ৰিভলিউশ্যনটো চলিছিলে ইয়াতে মেইন যিটো আউটকাম হৈছিলে মেইন ফলাফল এবলিউশ্যন অফ দ্য ফ্ৰেঞ্চ মনাৰ্কি শেষ কৰি দিয়া হৈছিলে 13 নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ হুইচ ইজ দ্য টেক্স ডেট টেক্স এৱে এ হায়াৰ প্ৰপৰ্শ্যন অফ ওৱানছ ইনকাম এজ দ্য ইনকাম ৰাইজেছ চাব যেতিয়া ইনকাম ৰাইজেছ হ'ব এগৰাকী ব্যক্তিৰ এজন মানুহৰ ইনকামটো বাঢ়ি গৈছে সেই হিচাপে কি কৰিছে তেওঁৰ পৰা যিটো টেক্স আদায় কৰিব লাগে চৰকাৰে সেইটো সেই হিচাপে বাঢ়িছে তো এই ধৰণৰ টেক্সক কি টেক্স বুলি কোৱা হ'ব তো সেইটো কোৱা হয় প্ৰগ্ৰেছিভ টেক্স PROGRESSIVE প্ৰগ্ৰেছিভ টেক্স বুলি কোৱা হয় ইয়াৰ পিছতে চাব হুৱেৰ ইজ দ্য সাৰ্গাছু চি লোকেটেড এই সাৰ্গাছু চি ক'ত আছে বাৰু এই সাৰ্গাছু সাগৰ আছে ক'ত আছে নৰ্থ আটলাণ্টিক অ'চিয়ান নৰ্থ আটলাণ্টিক মহাসাগৰত এই সাৰ্গাছু সাগৰ অৱস্থিত ইয়াৰ পিছতে চাব হু কম মেৰিটেড দ্য ক্ৰিপছ মিছন এই একচুৱেলি এইটো হয়তো স্পেলিংটো ভুল আছে ক্ৰিপছ মিছন ৱাজ এ পোষ্ট ডেট চেক অন এ ক্ৰেচিং বেংক একচুৱেলি এইটো হু কমেণ্টেড ডেট ক্ৰিপছ মিছন ৱাজ এ পোষ্ট ডেটেড চেক অন এ ক্ৰেচিং বেংক এইটো কোনে কৈছে নিশ্চয় গম পাইছে এই ক্ৰিপছ মিছনটো যিটো পঠোৱা হৈছিলে আমাৰ ভাৰতবৰ্ষলৈকে এইটোক পোষ্ট ডেটেড চেক অৰ্থাৎ মিয়াদ উকলি যোৱা বা সময় উকলি যোৱা এখন চেক বুলি কৈছিলে এই যিটো ক্ৰাচিং বেংকত চাব এখন চেকৰ এটা নিৰ্দিষ্ট সময় থাকে চেকখন আপোনাক কোনোবাই দিলে ধৰি লওক তাৰে 3 মাহ বা কিবা এটা সময় দিয়া থাকিব সেই সময়ৰ ভিতৰত যদি আপুনি এই পইচাখিনি আদায় নকৰে তেনেহ'লে সেইখন কাম নাই পোষ্ট ডেটেড বুলি কয় ঠিক সেই ধৰণৰ আখ্যা দিছিলে ক্ৰিপছ মিছনক কোনে দিছিলে আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীয়ে দিছিলে এই ক্ৰিপছ মিছনক পোষ্ট ডেটেড চেক আখ্যা 22 মাৰ্চৰ পৰা 11 এপ্ৰিললৈকে 1942 চনত এই ক্ৰিপছ মিছন ভাৰতলৈকে আহিছিলে বা ভাৰতবৰ্ষলৈকে এই 1942 চনতে আহিছিলে ক্ৰিপছ মিছন তো এই ক্ৰিপছ মিছন কিয় দিয়া হৈছে ষ্টেফুড ক্ৰিপছ নামৰ ব্যক্তিগৰাকীক ইয়াৰ দায়িত্ব দিয়া হৈছিলে বা ইয়াৰ মুখ্য হিচাপে কৰা হৈছিলে কাৰণে ইয়াক ক্ৰিপছ মিছন আখ্যা দিয়া হৈছিলে 16 নম্বৰটো চাব মেডিচিন ফৰ এপিলেপসি ইজ অবটেইন ফ্ৰম হুইচ লিচেন তো এই এপিলেপসি নামৰ যিটো ৰোগ ইয়াৰ কাৰণে যিটো মেডিচিন আহৰণ কৰা হয় সেইটো কোনবিধ লিচেনৰ পৰা আহৰণ কৰা হয় সেইটো হৈছে
পাৰমেলিয়া নামৰ এবিধ লিচেনৰ পৰা পাৰমেলিয়া PARMELIA পাৰমেলিয়া নামৰ এবিধ লিচেনৰ পৰা এই লিচেন মানে হৈছে হেলুই জাতীয় এবিধ উদ্ভিদ ইয়াৰ পিছত চাব আপ টু হাউ মাচ এজ কেন দ্য মেম্বাৰ্ছ অফ দ্য ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন ফাংচন ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন অৰ্থাৎ UPSCৰ এগৰাকী মেম্বাৰে কিমান সময়লৈকে ইয়াৰ মেম্বাৰ হৈ থাকিব পাৰে তো সেইটো হৈছে আপ টু 65 ইয়াৰ মেক্সিমাম পোষ্টৰ এভাৰেজ এই যিটো এই উচ্চতম বয়সৰ সময়সীমা 65 বছৰে থাকে 65 বছৰ হলে ৰিটায়াৰমেন্ট ল'ব পাৰে বা ৰিটায়াৰ হৈ যায় ইয়াৰ পিছত যাব হুইচ টাইপ অফ গ্লাছ ইজ ইউজড ফৰ মেকিং গ্লাছ ৰিইনফোৰ্সড প্লাষ্টিক এই গ্লাছ ৰিইনফোৰ্সড প্লাষ্টিক বনাবলে কি ধৰণৰ গ্লাছ কি ধৰণৰ আইনা ব্যৱহাৰ কৰা হয় তো সেই আইনাটোৰ নাম হৈছে কোৱাৰ্টজ গ্লাছ QUARTZ কোৱাৰ্টজ গ্লাছ এইবোৰ চাওক কোৱাৰ্টজ গ্লাছ এইবোৰ উদাহৰণ ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে 19 নম্বৰটো হুইচ ইজ দ্য গ্ৰেটেষ্ট নন অচিয়ান ডেপ্থ হুইচ লাইজ ইন দ্য পেচিফিক অচিয়ান মানে প্ৰশান্ত মহাসাগৰত যিটো আটাইতকৈ গভীৰতা আছে আটাইতকৈ বেছি যিটো দ আছে তো সেই দটো কিমান 11,033 মিটাৰ প্ৰায় 11 কিলোমিটাৰ পৰ্যন্ত গভীৰ আছে প্ৰশান্ত মহাসাগৰৰ কোনোবা এটা ঠাইত তো এইটো মনত ৰাখিব 11,033 মিটাৰ বা 11.03 কিলোমিটাৰ ইমান দ চাব ইয়াৰ পিছত চাব আৰু আজিৰ সেশনটোৰ লাষ্ট প্ৰশ্ন এট হুইচ ওৱান প্লেচ ডিড মহাত্মা গান্ধী ফাৰ্ষ্ট ষ্টাৰ্ট হিজ সত্যাগ্ৰহ ইন ইণ্ডিয়া মহাত্মা গান্ধীয়ে সত্যাগ্ৰহ সাউথ আফ্ৰিকাতে আৰম্ভ কৰিছিলে কিন্তু ভাৰতবৰ্ষৰ কোন ঠাইত আৰম্ভ কৰিছিলে ভাৰতবৰ্ষত প্ৰথম আৰম্ভ কৰিছিলে কোন ঠাইত যথেষ্ট ইজি প্ৰশ্ন যথেষ্ট আৰু সম্ভাৱ্য প্ৰশ্ন সকলো এক্সামতে আহি থাকে এইটো চাম্পাৰণ সত্যাগ্ৰহ মহাত্মা গান্ধীৰ জীৱনৰ প্ৰথম সত্যাগ্ৰহ আমাৰ ভাৰতবৰ্ষত চাম্পাৰণ সত্যাগ্ৰহ কেতিয়া হৈছিলে 1917 চনত দ্য চাম্পাৰণ সত্যাগ্ৰহ অফ 1917 was the first সত্যাগ্ৰহ movement inspired by Gandhi and a major revolt in the Indian independence movement ইয়াতে এগৰাকী কৃষকৰ নাম কেতিয়াবা এক্সামত সোধে যে এই চাম্পাৰণ সত্যাগ্ৰহত জড়িত হৈ থকা সেই কৃষকগৰাকীৰ নাম কি যিয়ে মহাত্মা গান্ধীক এই চাম্পাৰণ নামৰ ঠাইখনলৈকে লৈ আহিছিলে তেওঁৰ নাম হৈছে ৰাজকুমাৰ শুক্লা চাওক ইয়াতে নামটো দিয়া আছে ৰাজকুমাৰ শুক্লা তো আশা কৰোঁ আপোনালোকে সেশনটো এফালৰ পৰা মন দি চালে আৰু ভিডিঅ'টো নিশ্চয় ইতিমধ্যে লাইক কৰিছে আৰু যদি কিবা ভুল দৃষ্টিগোচৰ হৈছে তেনেহলে ক্ষমা কৰি দিব আৰু কমেন্ট সেকশনত হেতু জনাব আৰু যথাসম্ভৱ মই ইয়াতে ভুল কৰা নাই কাৰণ মই আপোনালোকক গোটেইখিনি নেটত দেখুৱাই আছো আৰু সংলগ্ন তথ্যবোৰ আপোনালোকক কৈ আছো তো এই ধৰণৰ ভিডিঅ'বোৰ আগন্তুক আপোনালোকৰ সকলো এক্সামৰ কাৰণে কামত আহিব এই ধৰণৰ জিকেৰ প্ৰশ্ন উত্তৰ সকলো এক্সামতে ৰিপিট হৈ থাকে তো বন্ধু বান্ধৱীসকল আগন্তুক এক্সামৰ প্ৰিপাৰেচনৰ কাৰণে নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু আপোনাৰ বন্ধু বান্ধৱীসকলকো সহায় হোৱাকৈ এই ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব ধন্যবাদ